গোৱালপাৰা জিলাত বন্য হস্তীৰ যি তাণ্ডৱিলা সেয়া আমি নিতৌ বাতৰি সম্প্ৰচাৰ কৰি আছোঁ। আৰু যোৱা নিশা দেখিবলৈ পোৱা গৈছে এজাক বৃহৎ বন্য হস্তীয়ে থান বান কৰি থৈ গ'ল আটাইকৈ পৰিয়ালৰ এঘাৰটাকৈ বাসগৃহ। আৰু এই ঘটনা সংঘটিত হৈছে মাটিয়া বাকাইতাৰীৰ নিকটৱৰ্তী গুণিয়ালপাৰা গাঁৱত, আৰু গুণিয়ালগুৰি গাঁৱত। আৰু এই গুণিয়ালগুৰি গাঁৱত মোৰ সহযোগীয়ে দৃশ্য দেখুৱাব, এনেধৰণে ভাঙি ছিঙি আচলতে টান বান কৰি থৈ গ'ল কেইবাটাও বাসগৃহ। আৰু এয়া মোৰ পৰিৱেশ সতি থৈ দেখুৱাইছে। আৰু এনেধৰণে প্ৰতিটো নিশাই বন্যহস্তীৰ বৃহৎ জাকে তাণ্ডৱ লীলা চলাই আছে গোৱালপাৰা জিলাৰ বিভিন্ন প্ৰান্তৰ লগতে মাটিয়া পাহাৰত অৱস্থান গ্ৰহণ কৰা প্ৰায় 20-25 জনীয়া এটা হাতীৰ জাকে অতৰ্কিতে যোৱা নিশা এইখন গাঁৱত প্ৰৱেশ কৰে। আৰু এইখন গাঁৱত প্ৰায় 8টাকৈ পৰিয়ালৰ 11টাকৈ বাসগৃহ ভাঙি থান বান কৰি থৈ গ'ল। এতিয়া ইয়াতে থাকিবৰ কাৰণে কোনো আচলতে আচবাবে নাই, মুকলি আকাশৰ তলত কেইবাটাও পৰিয়াল আহিব লগা হৈছে। চাওক আচবাব পত্ৰবোৰ কেনেধৰণে ভাঙি ছিঙি লণ্ডভণ্ড কৰিছে বন্যহস্তী জাকে। কিন্তু পৰিতাপৰ কথা, নিশা হাতীৰ জাকটোক খেদাবৰ কাৰণে বন বিভাগৰ লোক উপস্থিত নহ'ল, সেইটো দূৰৰে কথা। আজি এতিয়া দিনৰ ভাগতো এই মুহূৰ্তলৈকে বন কৰ্মীৰ এজনো লোক আহি ইয়াতে খবৰ ল'ব কাৰণে সময় নহ'লে তেখেতসকলৰ। নিশা হাতী খেদা দূৰৰে কথা, দিনৰ ভাগতো বন্যহস্তীৰ ক্ষতিগ্ৰস্ত কৰা এই পৰিয়ালসমূহৰ বাসগৃহত আহি এবাৰ খবৰ ল'ব কাৰণে তেওঁলোকৰ আহৰি নহ'লে। আৰু মোৰ সহযোগীক এইসমূহ দৃশ্য মই দেখুৱাব যাব কাৰণে মই অনুৰোধ জনাইছোঁ, কিছু যদি আগুৱাই আহিব কাৰণে সম্ভৱ হয়। এয়া হৈছে দৃশ্য, এনেধৰণে সকলোবোৰ আচলতে ধাঁহিমুহি শেষ কৰি থৈ গৈছে বন্যহস্তীৰ জাকে। খাবৰ কাৰণে, ৰান্ধিবৰ কাৰণে একো এটা বস্তুৱে নাইকিয়া কৰি থৈছে বন্যহস্তীৰ জাকটো। আৰু এনেধৰণে এতিয়া মাটিয়া অঞ্চলত দেখিবলৈ পোৱা গৈছে সন্ধিয়া নামাৰ লগে লগে বন্যহস্তীৰ যি আতংক, এই আতংকই বিৰাজ কৰিছে ৰাইজৰ মাজত, আতংকিত হৈ পৰিছে স্থানীয় ৰাইজ। বিগত 4টা মাহত 6টাকৈ বন্যহস্তী মৃত্যুবৰণ কৰাৰ লগতে 4জনকৈ লোকে প্ৰাণহানি হ'ব লগা হৈছে। আৰু এনেধৰণে ঘৰৰ ভিতৰত চাইকেল পৰ্যন্ত সোমাই আছে, মই যদি সতীৰ্থ দেখুৱাব কাৰণে সম্ভৱ হয়। এনেধৰণে এতিয়া গোটেইসমূহ যি আচবাব পত্ৰ সকলোবোৰ ভাঙি ছিঙি টান বান কৰি থৈ গৈছে বন্যহস্তীৰ জাকে। এইফালে আহিলোঁ অলপমান। আপোনাৰে ঘৰ কেনে, কি হ'ল? কালি ৰাতি 10:15 হাতী আহি কেনে মোৰ কলগছ ভাঙিল। ভাঙাৰ পিছত কি, তেতিয়া ইপিনে ঘূৰা গৈছে, চাৰিওপিনে ঘেৰাও কৰি লৈছিল মোক। আমি 6জন, মোৰ বোৱাৰী, পৰিয়ালৰ ল'ৰা ছোৱালী গোটেইকেইটা আমি ঘৰতে আছোঁ। পলাই ৰাতি ক্ষতিটো ঘৰ 3টা, মন্দিৰ এটা, থকা ঘৰ এটা আৰু ৰান্নাঘৰ এটা। আৰু এনে ধৰক পালেং, চেয়াৰ টেবিল গোটেই হাৰি ডেস্কি গোটেই ভাঙি দিলে। ভাত চাত ৰান্ধিবৰ কাৰণে একো নাই, ভাত চাত ৰান্ধিবলৈ ধানটো নাই খোৱা, চাউল আছিল, অলপ চাউলখিনি খালে। ৰাতি বনকৰ্মী মানুহ আহিছিলে, ফৰেষ্টৰ মানুহ অহা নাই কোনো? এতিয়ালৈকে অহা নাই, এতিয়ালৈকে অহা নাই। কিমানমান আছিল হাতী? আমিতো ঘৰৰ ভিতৰৰ পৰা, কিন্তু চাৰিওপিনে ঘিৰছে যেতিয়া হাতী, আইডিয়া হ'ব মোটামুটি এনেকুৱাই 20-25টামান হ'ব। এনেধৰণে এতিয়া সন্ধিয়া হোৱাৰ লগে লগে বন্যহস্তীৰ আতংকই বিৰাজ কৰে এইসমূহ গাঁৱত। আৰু এনেধৰণে সকলোবোৰ ভাঙি ছিঙি তছনছ কৰি থৈ গ'ল বন্যহস্তী। আৰু মই ইতিমধ্যে উল্লেখ কৰিছোঁ যে 8টাকৈ পৰিয়ালৰ 11টাকৈ বাসগৃহ ভাঙি থান বান কৰি থৈ গ'ল বন্যহস্তীয়ে। আৰু যাৰ ফলত এতিয়া মুকলি আকাশৰ তলত থাকিব লগা হৈছে এনেধৰণে 8টাকৈ পৰিয়ালৰ লোকসকল। আৰু কথমপিহে কেইবাটাও পৰিয়ালৰ সদস্যসকলৰ প্ৰাণ ৰক্ষা পৰিছে। কাৰণ যিটো ঘৰত তেখেতসকলে ৰাতি আশ্ৰয় গ্ৰহণ কৰি থাকে, যিটো ঘৰত শুই থাকে, সেই ঘৰবোৰে ভাঙি ছিঙি থৈ গৈছে। আৰু কিবাকেহে আচলতে নিজৰ জীৱনটো হাতৰ মুঠিত লৈ পেলাই পলাবলৈ সক্ষম হৈছে। কিন্তু বন বিভাগ এতিয়াও নিৰ্বিকাৰ হৈ আছে, এই হাতী মানুহৰ সংঘাত ৰোধ কৰাৰ ক্ষেত্ৰতো চূড়ান্তভাৱে ব্যৰ্থ হৈছে গোৱালপাৰা জিলা বন বিভাগ। লগতে মাটিয়া অঞ্চলত থকা, অৱস্থান গ্ৰহণ কৰি থকা বৃহৎ এটা বন্যহস্তী জাক বিগত 1 সপ্তাহে অৱস্থান কৰি আছে। আৰু এই হাতীৰ জাকটোকো নিৰাপদ স্থানত খেদি পঠাবৰ কাৰণে কিন্তু চূড়ান্তভাৱে ব্যৰ্থ হৈছে গোৱালপাৰা জিলা বন বিভাগ।